নমস্কার ফ্রেন্ডস, মই পাঞ্জলে আপনাদের পুনর্বার স্বাগত জানাইছো আসামিজ টিভি প্রাঞ্জলর অন্য একটা ভিডিওলে। আর লো আইছো আপনাদের কারণে এক বিশেষ খবর। হয় ফ্রেন্ডস, এখন ফটো আর এগারী বুয়ারী মহিলা, সেই মহিলাগীর ইতিমধ্যে ফটো ভাইরাল হয়ে পড়ছে সমগ্র সোশ্যাল মিডিয়াত, ফেসবুক হোক, টুইটার হোক, ইনস্টাগ্রাম হোক, সকলোতে ভাইরাল হয়ে পড়ছে এই মহিলাগীর ফটো। হয় ফ্রেন্ডস, কব ওলাইছো এইগৰাকী বোৱাৰীৰ কথা। যিগৰাকী বোৱাৰীৰ ফটো এখন স্ক্ৰীণত মই আপোনালোকক দেখুৱাই আছো, আপোনালোকে নিশ্চয় দেখিছে, সেইগৰাকী মহিলাৰ আজি কথা ক'ব ওলাইছো। হয় ফ্ৰেণ্ডছ, এইখন অসমত কিয় আচলতে এনেকুৱা ধৰণৰ ঘটনাবোৰ ঘটি আছে তাৰ বিষয়ে কিছু আলোচনা কৰিম, আৰু এই ঘটনাবোৰ কেনেকৈ শেষ কৰিব পাৰি তাৰ ওপৰতো কিছু আলোচনা কৰিম। হয় ফ্ৰেণ্ডছ, এই বোৱাৰীগৰাকীৰ কথা প্ৰথমতে আপোনালোকক ক'ব ওলাইছোঁ। এই বোৱাৰীগৰাকী হৈছে অসমৰে এগৰাকী বোৱাৰী। এই বোৱাৰীগৰাকীৰ ঘৰ হৈছে গোলাঘাটত। ইতিমধ্যে এই বোৱাৰীগৰাকীয়ে নিজৰ কামৰ কাৰণে ওলাই গৈছিল মুম্বাইলৈ। আজি কেইদিনমানৰ আগতে যোৰহাটৰ এগৰাকী সুন্দৰী যুৱতী ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল, নিজৰ অশ্লীল ভিডিঅ' বনাই। সেই যুৱতীগৰাকীয়ে আচলতে বিশেষ ছ'চিয়েল মিডিয়াত তোলপাৰ লগাইছিল এটাৰ কাৰণে, তেওঁ অশ্লীল ভিডিঅ' প্ৰস্তুত কৰিছিল আৰু পৰ্ণ ছাইটত আপলোড কৰিছিল। সেই যুৱতীগৰাকীৰ কথা আপোনালোকে ইতিমধ্যে সকলোৱে গম পাইছে। এই যুৱতীগৰাকীৰ যি কাহিনী, এই কাহিনী নজাওঁতেই আকৌ এগৰাকী বোৱাৰী ইতিমধ্যে ভাইৰেল হৈ পৰিছে। এইখন অসমৰ গোলাঘাট চহৰৰ এইগৰাকী বোৱাৰী, যিগৰাকী বোৱাৰীয়ে কেইদিনমানৰ আগতে নিজৰ কৰ্মসংস্থাপনৰ কাৰণে ওলাই গৈছিল মুম্বাই চহৰলৈ। এই মুম্বাই চহৰত গৈ তেওঁ কেনেকৈ কি ধৰণেৰে এইবোৰ দুষ্টচক্ৰৰ লগত লগ লাগিলে তাৰ বিষয়ে সবিশেষ কেতিয়াও তথ্য পোৱা নাই যদিও, এই বোৱাৰীগৰাকীৰ বিষয়ে বিভিন্নজনে বিভিন্ন ধৰণৰ বক্তব্য তেওঁলোকে নিজৰ ভাষ্য প্ৰকাশ কৰিছে ছ'চিয়েল মিডিয়াত, সামাজিক মাধ্যমত। সেইসমূহ আপোনালোকক প্ৰথমতে শুনাই দিছোঁ। কারণ কেলে ইয়ার আগতে এনেকুৱা ঘটনা আমি আমার এই অঞ্চলটো দেখিবলৈ পোৱা নাছিলোঁ। গতিকে আজি আমার নিজের গাঁৱৰে এগৰাকী বুয়ারী বা এগৰাকী ছোৱালী বা যুবতী এনেকৈ গৈ এই কামটোত যে লিপ্ত হৈছে এনেকুৱা এটা সাংঘাতিক ভিডিঅ'ত, সেইটোত আমি শঙ্কিত হবলগীয়া একেবাৰে স্বাভাৱিক। আৰু হয়তো মোৰ লগতে গোটেই সমাজখনৰ সচেতন ব্যক্তিসকলে আজি শঙ্কিত হবলগীয়া হৈছে বা হৈছে। কাৰণ আজি তাই গুচি গৈছে, তাইৰ লগত হয়তো মোবাইলৰ যুগ, কোনোবাই যদি এটা লিংক লৈ পেলাই আকৌ তাইৰ লগত দহজনী ওলাই গুচি যায়, তেতিয়াহ'লে সমাজখন তেতিয়াহ'লে আমি জীয়াই থকাতকৈ নথকাই ভাল হ'ব বুলি আমি ভাবিছোঁ। গতিকে সচেতন সমাজে সচেতন হ'বই লাগিব, সেইকাৰণে আমি এটা পদক্ষেপ লৈছোঁ। কোণাল গাঁওখনৰ লগতে ওচৰ চুবুৰীয়া বহুত ৰাইজেও এটা সঁহাৰি জনাইছে আমাক, এইটো পদক্ষেপ আমি এইটো কাৰণেই লৈছোঁ। আমি গোটেইখিনি কাম কৰিব নোৱাৰোঁ, কিন্তু প্ৰশাসনিকভাৱেও ইয়াত আমাক যথেষ্ট সহায় আগবঢ়াব লাগিব। আৰৰ চক্ৰ, যিটো দুষ্টচক্ৰে মানে আজি এনেকুৱা কাম কৰাই আছে বা লিপ্ত কৰোৱাইছে, এই দুষ্টচক্ৰটো সমাজৰ পৰা যাতে উৎখাত হ'ব লাগে এইটো কিন্তু আমি বিচাৰিছোঁ। আজি কেইবছৰ, পাঁচ বছৰমান হ'ল তেখেতে ওলাই যোৱা। সেই ক্ষেত্ৰত যে আমি গম পালোঁ, ভিডিঅ' আকাৰত দেখি পালে দেখা পালোঁ তেখেতে এইটো কি ভিডিঅ' যে বেকৰ্ম লিপ্তৰ ভিডিঅ' বনাইছে, সেয়েহে আজি আমি আহি থকা দিনকেইটাত আমাৰ প্ৰজন্ম যাতে ভাল হয়, ভাল দিশলৈ আহে, সেয়ে আমি গোটেই ৰাইজে আজি যুৱসংঘৰ পৰা আদি কৰি গোটেই ৰাইজে বহি আজি আমি সেই তাইক, সেই ছোৱালীজনীক আমাৰ গাঁওখনলৈ অহা নিষেধ কৰা হ'ল। আৰু লগতে তেখেতক এইটোৱে আমি ফোনৰ যোগেদি সোধা হৈছে যে তোমাক আমি ৰাইজে এইটো দণ্ড দিয়া হৈছে যাতে তুমি যিটো কামত লিপ্ত হৈ আছা আমি খুব ক্ষীণ কৰিছোঁ, আৰু আমাৰ এই বড়ো হিন্দু সমাজত আমাৰ অসমৰ মানুহ ঠিক তেনেকুৱা লিপ্তভাৱিত নাই, সেইটো কাৰণে আমি সমাজে আপোনাক এই ঘৰলৈ, এই গাঁৱলৈ, যিকোনো আত্মীয় কুটুম্বলৈ ঘৰলৈ অহা আমি নিষেধ কৰিছোঁ, তুমি কি বুলি ভাবিছা ফোনৰ যোগেদি। তেখেতে কৈছে আপোনালোকে ৰাইজে যি কৰিব ইচ্ছা আছে কৰক, মই ঘৰলৈ আৰু আপোনালোকৰ গাঁৱলৈ মই ঘূৰি নাহোঁ। ঠিক তেনে কোৱাৰ স্বত্বত আমি যুৱসংঘৰ নেতৃত্বত, আমাৰ জেনেৰেল ৰাইজৰ নেতৃত্বত আজি তেখেতৰ ওপৰত আমি বাপেকৰ পৰা এখন চুক্তিপত্ৰ লৈছোঁ যে তেখেতে চিৰজীৱনলৈকে আমাৰ এই সোণাল গাঁও বাসিন্দাত যাতে আহিব নোৱাৰে আমি সম্পূৰ্ণ লিপিবদ্ধ কৰা হৈছে। এই বিষয়টো আমি শংকিত হৈছোঁ, কাৰণ কিয়, আমাৰ উঠি অহা প্ৰজন্মখিনি যাতে তাইক দেখা পায়, যাতে
এই কর্মত লিপ্ত নহওক বুলি পেলাই আমি আগতীয়াকৈ তার হস্তক্ষেপ লৈছোঁ আৰু যিখিনি বৰ্তমান আমি এতিয়া রাইজে আমি ডিসিশন লৈছোঁ কিন্তু রাইজে কি হিসাবত কেনেকে ভাবিছে বা কেনে কব সেটা আমি কব নিবিচাৰোঁ যে আমি ভাবিছোঁ যে যিখিনি আমি তাইৰ বিষয় লৈ কৰি কথাষাৰ গাই থৈ দিলোঁ রাইজে যাতে আমাৰ অদূৰ ভৱিষ্যত যাতে আমাৰ যিকোনো বোৱাৰী জীয়ৰী হওক বা লৰাই হওক যাতে উজ্জ্বল ভৱিষ্যত যাতে এই কৰ্মৰ লিপ্ত নহওক সেয়েহে আমি এই উপকৰ্মখিনি আমি দূৰ কৰিব ক্ষমতা হৈছোঁ বুলি আমি নিশ্চয় ধাৰণা কৰিছোঁ এতিয়া আপোনালোকে সেই যুৱতীগৰাকী আপোনালোকৰ গাঁৱৰ বুলি চিনাকি মানে আপোনালোকে সকলোৱে চিনি পাইছে হয় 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 কাৰণ সেইজনী যুৱতী ইয়াতে জন্ম হোৱা কাৰণ আমাৰ ইয়াত সোণালগাঁও মধ্যমপুৰবাসী সোণালগাঁও বুলি কয় আমাৰ মধ্যমপুৰ পঞ্চায়ত যে আমাৰ এই মধ্যমপুৰ পঞ্চায়তৰ এলেকাত সেই ছোৱালী যুৱতীজনী চিনি নোপোৱা মানুহ নাই চবেই চিনি পায় সেইটো কাৰণে আমি তুৰন্তে যাতে এই ভৱিষ্যতত এই বস্তুটো যাতে ভাইৰাছটো যাতে বেছিকৈ ডাঙৰ নহওক বুলি পেলাই আমি তদন্ত তৎকালীন আমি এই ব্যৱস্থাটো আমাৰ সোণালগাঁও ৰাইজে লোৱা হ'ল তো ফ্ৰেণ্ডছ আপোনালোকে শুনিলে সেইসমূহ লোকৰ যি ভাষ্য সেই ভাষ্যমতে আপোনালোকে সকলোবোৰে আচলতে সেই বোৱাৰীগৰাকীৰ সকলোবোৰ কথা আপোনালোকে নিশ্চয় গম পাইছে এই বোৱাৰীগৰাকীয়ে যিহেতু এতিয়া নিজৰ অশ্লীল ভিডিঅ' যি পৰ্ণ ছাইটত তেওঁ নিজৰ ভিডিঅ' আপলোড হৈ গৈছে তাৰপিছতে এতিয়া সেই অঞ্চলটোত ব্যাপক চৰ্চিতৰ বিষয় হৈ পৰিছে সেই ভিডিঅ' সকলোৰে হাতে হাতে সেই ভিডিঅ'সমূহ ইতিমধ্যে গৈ পৰিছে আৰু সেই অঞ্চলটোৰ লগত এতিয়া ব্যাপক চৰ্চাৰ বিষয় হৈ পৰিছে আৰু তাৰপিছতেই সেইখন গাঁৱৰ যিসকল যুৱক যুৱতী বা যিসকল জনসাধাৰণ আছে তেওঁলোকে সেই বোৱাৰীগৰাকীক প্ৰৱেশ নিষিদ্ধ কৰি দিছে আপোনালোকে নিশ্চয় শুনিলে তেওঁলোকৰ ভাষ্যত হয় ফ্ৰেণ্ডছ এইবোৰ কি কাৰণে হ'বলৈ ধৰিছে এইবোৰ ঘটনাই আচলতে বাৰে বাৰে গোটেই অসমখনত এটাৰ পিছত এটা এটাৰ পিছত এটাকৈ এইবোৰ ঘটনা পোহৰলৈ আহি আছে তো ফ্ৰেণ্ডছ এই বোৱাৰীগৰাকীৰ যিটো ভিডিঅ' ইতিমধ্যে সামাজিক মাধ্যমত বা যি পৰ্ণ ছাইটত আপলোড হৈ গ'ল কি কাৰণে এই বোৱাৰীগৰাকীয়ে এই ধৰণৰ ব্যৱস্থা এই ধৰণৰ কাৰ্যকলাপৰ মাজত সোমাই গ'ল তাৰ ওপৰত আমি নিজৰ কোনো মতামত দিব নোৱাৰোঁ যদিও ভৱিষ্যতে আৰু এই বোৱাৰীগৰাকী কি কাৰণে এই কৰ্মৰ লগত জড়িত হ'ব লগা হ'ল যদি তথ্য পোহৰলৈ আহে নিশ্চয় আপোনালোকক জনাম আমি পিছৰ ভিডিঅ'ত হয় ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টোত আচলতে ইমানখিনি বেছিকৈ ক'বলৈ নাযাওঁ আচলতে এনেকুৱা ধৰণৰ ভিডিঅ' মই নবনাওঁ তথাপিও যিহেতু সামাজিক মাধ্যমত বিশেষভাৱে চৰ্চিত হৈ গৈছে বা এই সামাজিক মাধ্যমত এই ভিডিঅ'টোৱে এতিয়া তোলপাৰ সৃষ্টি কৰিছে সেয়েহে আপোনালোকৰ দৃষ্টিগোচৰ হোৱাকৈ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে আগবঢ়ালোঁ তো ফ্ৰেণ্ডছ আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু আশা কৰিছোঁ এনেকুৱা ধৰণৰ যাতে কোনো বোৱাৰী বা কোনো যুৱতীয়ে যাতে এনেকুৱা ধৰণৰ বেয়া কামৰ লোক আছে তেওঁলোকৰ লোকৰ লগত যাতে এনেকৈ চামিল নহয় বা এনেকুৱা ধৰণৰ ভিডিঅ' প্ৰস্তুত নকৰে তাৰে কামনা কৰিছোঁ হয় ফ্ৰেণ্ডছ আকৌ এটা নতুন ভিডিঅ'লৈ মই প্ৰাঞ্জল প্ৰতিম আকৌ উপস্থিত হ'ম আপোনালোকৰ মাজত ধন্যবাদ জয় অসম জয় হিন্দ